ছাত্ৰীসকল, আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে আন দুটা ডিটাৰমিনাৰছ মেনি আৰু মাছৰ ব্যৱহাৰৰ বিষয়ে কিছু কথা আলোচনা কৰিম। এতিয়া মেনি আৰু মাছ এই দুটা শব্দৰ অৰ্থ মানে কি তোমালোকে হয়তো জানা। মেনি মানে বহুত আৰু মাছ মানেও বহুত। তেতিয়াহ'লে আমি কিয় মেনিও ব্যৱহাৰ কৰোঁ মাছো ব্যৱহাৰ কৰোঁ? কাৰণটো হ'ল ইয়াৰ ব্যৱহাৰৰ পাৰ্থক্য আছে। সকলোবিলাক নাউনৰ আগতে মেনি নবহে আৰু সকলোবিলাক নাউনৰ আগত মাছ নবহে। এতিয়া মেনিটোৱে বুজায় নাম্বাৰ, সংখ্যা, তাৰমানে যিবিলাক আমি গণিব পাৰোঁ। গতিকে মেনিটো সদায় কাউণ্টেবল প্লুৰেল নাম্বাৰত ব্যৱহাৰ হয়। তাৰমানে নাউনটো মেনিৰ পিছে পিছে ঠিক পিছত বহা নাউনটো সদায় কাউণ্টেবল নাউন, তাৰমানে যিবিলাক গণিব পাৰি, আৰু ই নাউনটো প্লুৰেল নাম্বাৰত ব্যৱহাৰ হয়। আনহাতে মাছ, মাছে কি বুজায়? কোৱান্টিটি, মানে পৰিমাণ, পৰিমাণ বুজায়। কিন্তু ই সংখ্যা নুবুজায়, পৰিমাণ এটাহে বুজায়, তাৰমানে ইয়াক গণিব নোৱাৰি। সেইকাৰণে ই পৰিমাণ বুজায়। বহুত বুলি ক'লে মাছ মানে বহুত, কিন্তু ইয়াক এটা দুটাকৈ গণিব নোৱাৰি, আৰু এইবিলাক আনকাউণ্টেবল নাউনৰ আগত মাছ বহে। মেনিটো বহে কাউণ্টেবল নাউনৰ আগত, যিবিলাক গণিব পাৰি। ধৰা মেনি ষ্টুডেণ্টছ, মেনি পিপল, মেনি ফ্লাৱাৰ্ছ, মেনি পেনছ, মেনি বুকছ, এইবিলাক হ'ল কাউণ্টেবল আৰু পিছত থকা বহুত বুজায়। কাৰণে ইয়াৰ নাউনটো সদায় প্লুৰেল ফৰ্মত হ'ব, আৰু মাছটো আনকাউণ্টেবল নাউনৰ আগত বহে। সেইকাৰণে মাছ ৱাটাৰ, মাছ চুগাৰ, মাছ ছল্ট, এনেকৈ বহিব। আৰু আনকাউণ্টেবল নাউনবিলাক সদায় ছিংগুলাৰত ব্যৱহাৰ হয়, এইবিলাকৰ আৰু প্লুৰেল নহয়। এতিয়া আমি কেইটামান এক্সাম্পল চাওঁ। চোৱা, হি হেজ মেনি ফ্ৰেণ্ডছ। এইটো ফ্ৰেণ্ডছটো যিহেতু কাউণ্টেবল নাউন, সেইকাৰণে আগত কি বহিলে? মেনি। এইটো ফ্ৰেণ্ডছটো প্লুৰেল হৈছে, চোৱা, এছ। নেক্সট, আই বট মেনি বুকছ ফৰ মাই ব্ৰাদাৰ। এতিয়া বুকছটো কিতাপবিলাক এখন দুখনকৈ গণিব পাৰি, সেইকাৰণে ইয়াৰ আগত মেনি হ'ল। হি স্পেণ্ট মেনি ৰুপিজ ফৰ হিজ মাদাৰ। সি তাৰ মাকৰ বাবে বহুত টকা খৰচ কৰিলে। ইয়াতে ৰুপিজটো যিহেতু কাউণ্টেবল নাউন, গণিব পাৰি, আৰু এইটো চোৱা প্লুৰেলত হৈছে। ৰুপিৰ প্লুৰেল ৰুপিজ, এছ এটা ব্যৱহাৰ হৈছে, প্লুৰেল হৈছে। কিন্তু ৰুপিজটো কাউণ্টেবল। এইফালে নেক্সট চেণ্টেন্সটোত চোৱা, হি স্পেণ্ট মাছ মানি ফৰ হিজ মাদাৰ। ইয়াতে কিন্তু মানি শব্দটো তোমালোকক মই আগৰ ভিডিঅ' এটাতো কৈছিলোঁ যে টাইম আৰু মানি শব্দটো সদায় আনকাউণ্টেবল ধৰা হয়, সেইকাৰণে ইয়াৰ আগত মাছ হ'ল। কিন্তু ৰুপিজ শব্দটো কাউণ্টেবল হয়, সেইকাৰণে ইয়াৰ আগত মেনি হ'ল। এইবিলাক ইম্পৰ্টেণ্ট কথা মনত ৰাখি যাবা। নেক্সট চেণ্টেন্সটো আহা, আই ডোণ্ট হেভ মাচ টাইম টু ষ্টপ এট যোৰহাট। মোৰ যোৰহাটত ৰখিবৰ বাবে বেছি সময় নাই। ইয়াতে বেছি বা বহুত বুজায় মাছটো। আৰু তোমালোকক মই ক'লোঁ টাইম আৰু মানি শব্দ দুটা আনকাউণ্টেবল, সেইকাৰণে এইটোতো মাছ হ'ল টাইমৰ আগত। নেক্সট আহা, হি গেভ মি মাছ ইউজফুল এডভাইচ। এতিয়া কিছুমান এনেকুৱা ৱৰ্ড আহিব যিটো তোমালোকে এডভাইচ, উপদেশ বা পৰামৰ্শ, এতিয়া সেইটো কাউণ্টেবল বুলি ভাবিবা নে আনকাউণ্টেবল বুলি ধৰিবা? কিছুমান হয়তো নাজানা, তোমালোকে নাজানিলে এটা ইয়াতে উপায় আছে, এইটো চাবা। কাৰণ ইয়াতে বহুত মাছ বা মেনি বহুত উপদেশ দিছিল, বহুত মানে কামত অহা বা উপকাৰী উপদেশ দিছিল বা পৰামৰ্শ দিছিল। যদি এইটো কি হ'লহেঁতেন, কাউণ্টেবল হ'লহেঁতেন, ইটো প্লুৰেলত হ'লহেঁতেন, এডভাইচেছ হ'লহেঁতেন, যদি কুৱেশ্যনটোত দেখিবা এডভাইচ আছে, তাৰমানে ছিংগুলাৰত আছে, তেতিয়া নিশ্চয় জানিবা এই নাউনটো আনকাউণ্টেবল। গতিকে লগে লগে এইটোত কি বহিব? মেনি নবহে, মাছ বহিব, এইটো গম পাবা। আৰু তোমালোকৰ যিকেইটা অপশ্যন দিয়া থাকিব, জেনেৰেলি মেনি দিব, মেনিৰ লগত মাছ দিব, আৰু ধৰা মোৰটো দিব পাৰে। এতিয়া মোৰৰ কথাটো, মোৰৰ ব্যৱহাৰটোলৈ আমি আহিম। এইটো বুজি পাইছা? তাৰমানে ইয়াতে যদি তোমালোকে নাজানা যে এডভাইচ শব্দটো বা কাউণ্টেবল হয়নে আনকাউণ্টেবল হয়, তেতিয়া এইটো চাবা যে এইটো
ইয়াতে পিছফালে প্লুৰেল হৈছে নাই যদি প্লুৰেল হোৱা নাই তেতিয়া জানিবা আৰু যদি অপচনত মেনি মাছ দিয়া আছে তেতিয়া জানিবা এটো নিশ্চয় আনকাউণ্টেবল নাউন গতিকে আনকাউণ্টেবলৰ লগত মাছ হ'ব নেক্সট উই হেড মাছ ট্ৰাবল ইন ফাইণ্ডিং আউট দ্য হাউচ এতিয়া চোৱা আমাৰ ঘৰটো বিচাৰি উলিয়াওঁতে যথেষ্ট বা বহুত অসুবিধা হৈছিল এতিয়া ট্ৰাবলটো ইয়াতে ধৰা ডেচ দিছে এইটো দিয়া নাই তোমালোকক ইয়াতে ডেচ দিছে আৰু ট্ৰাবল দিছে এতিয়া তোমালোকে ভাবি থাকিবা ট্ৰাবলৰ আগত মেনি হ'বনে মাছ হ'ব তেতিয়া সেইটো গম নাপালে এইফালে চাবা যে ইয়াতে প্লুৰেল ফৰ্ম কৰা আছে নেকি প্লুৰেল কৰা নাথাকিলে জানিবা অঁ তাৰমানে এইটো এনেও বহুত বুজাব লাগিলেতো এইফালে প্লুৰেল হ'ব লাগিছিল হোৱা নাই তাৰমানে এইটো আনকাউণ্টেবল নাউন সেইকাৰণে ছিংগুলাৰত হৈ আছে গতিকে ইয়াতে আনকাউণ্টেবল নাউন বুজাবলৈ মাছ ব্যৱহাৰ হ'ব নেক্সট এইকেইটা পাৰা নেকি ক'বাচোন হি শ্ব'ড ডেচ পেচেঞ্চ সি বহুত ধৈৰ্য দেখুৱাইছিল পেচেঞ্চ মানে ধৈৰ্য এতিয়া এইটো চোৱা পেচেঞ্চটো কাউণ্ট ছিংগুলাৰত আছেনে প্লুৰেলত আছে ধৰিব পৰা নাই তোমালোকে হাঁ গতিকে এইটো তোমালোকে কি চৰি কাউণ্টেবল নে আনকাউণ্টেবল নাজানা পেচেঞ্চটো তেতিয়া চাবা মেনি আৰু মেনি মোৰ মাছ অপশ্যন দিয়া আছে বহুত বুজাবলৈতো এইটোতো প্লুৰেল হ'ব লাগিছিল আৰু প্লুৰেল দিয়া নাই যেতিয়া এইটো তাৰমানে আনকাউণ্টেবল গতিকে আনকাউণ্টেবল হ'লে ইয়াতে মাছ হ'ব এতিয়া হি গেভ মি শ্বি গেভ মি ডেচ ইনফৰ্মেশ্যন অন দ্য পইণ্ট তাই মোক এই বিষয়টোৰ ওপৰত বহুতো ইনফৰ্মেশ্যন খবৰ দিছিলে এতিয়া ইয়াতে মাছ হ'বনে মেনি হ'ব তোমালোকে এবাৰ চিন্তা কৰা চোৱা ইয়াতে এছ নাই প্লুৰেল ফৰ্ম হোৱা নাই গতিকে এইটো জানিবা ইয়াতে মাছ হ'ব তাৰমানে আনকাউণ্টেবল আনকাউণ্টেবল নাউনৰ প্লুৰেল নহয় ই সদায় ছিংগুলাৰত ব্যৱহাৰ হয় নেক্সট আহা আই ৰিচিভড ডেচ হেল্প ফ্ৰম মাই মাজাৰ দেন মাই ফাদাৰ এতিয়া এইটোত কথা আহিল তোমালোকৰ তিনিটা অপশ্যন দিয়া আছে মেনি মোৰ মাছ এতিয়া কোনটো হ'ব মেনি হ'বনে মোৰ হ'বনে মাছ হ'ব এতিয়া তোমালোকক মই মোৰৰ কথাটো কোৱাই নাই মোৰটো কি হ'ব মোৰটো হ'ল মেনি আৰু মাছৰ কম্পাৰেটিভ ডিগ্ৰী হ'ল মোৰ বুজি পালা তাৰমানে দুটা বস্তুৰ মাজত তুলনা হ'লে সেইটো তেতিয়া মেনি আৰু মাছ দুয়োটাৰে কম্পাৰেটিভ এটাই মোৰ আৰু ইয়াৰে ছুপাৰলেটিভ ডিগ্ৰীটো হ'ল মষ্ট এইটো হ'ল কম্পাৰেটিভ ডিগ্ৰী আৰু এইটো মষ্টটো হ'ল ছুপাৰলেটিভ তাৰমানে মেনিৰো কম্পাৰেটিভ মোৰ আৰু মষ্ট ছুপাৰলেটিভ আৰু মাছৰো কম্পাৰেটিভ মোৰ আৰু ছুপাৰলেটিভ ডিগ্ৰী হ'ল মষ্ট এতিয়া ইয়াতে চোৱা তোমালোকে যেতিয়া দেখা পাবা ডেন ৱৰ্ডটো আছে ডেন টি এইচ এ এন ডেন মই মোৰ দেউতা এইটো ফাদাৰ হ'ব মই মোৰ দেউতাতকৈ মাৰ পৰা বেছি সহায় পাইছিলোঁ তেতিয়াহ'লে এইটোত কিন্তু মেনি বা মাছ নহয় তাৰমানে এইটো ডেনটো যেতিয়া দেখা পাবা জানিবা এইটো কম্পাৰেটিভ ডিগ্ৰীত লিখিব লাগিব গতিকে এইটো মেনিয়ে হ'ব লাগিছিল বা মাছে যিয়ে হ'ব নালাগিছিল যিহেতু এইটো কম্পাৰেটিভত আছে গতিকে ইয়াতে মোৰ হ'ব ডেনটো দেখিলে জানিবা এইটো কম্পাৰেটিভ ডিগ্ৰীত হ'ব তেতিয়া মেনি মোৰ মাছ অপশ্যন থাকিলে তেতিয়া ইয়াতে মোৰ হ'ব নেক্সট আহিল ডেচ ৰিউমাৰ্ছ ৱেৰ স্প্ৰেড এবাউট হিম এতিয়া তাৰ বিষয়ে বহুতো ৰিউমাৰ মানে উৰা বাতৰি প্ৰচাৰ হৈছিলে এতিয়া ইয়াতে মেনি মোৰ মাছ আছে এতিয়া কোনটো হ'ব ইয়াতে চোৱা ৰিউমাৰটো প্লুৰেলত আছে তাৰমানে এইটো কাউণ্টেবল গণিব পাৰি গতিকে এইটো মেনি হ'ব নেক্সট দেয়াৰ ইজ ডেচ ডিফাৰেঞ্চ বিটুইন দ্য টু দুটাৰ মাজত বহুত ডিফাৰেঞ্চ আছে পাৰ্থক্য আছে এতিয়া ইয়াতে মেনি হ'বনে মাছ হ'বনে মোৰ হ'ব চোৱা ইয়াতে বহুত ডিফাৰেঞ্চ আছে বুলি পাৰ্থক্য আছে বুলি ক'ব যাওঁতে ইয়াতে ডিফাৰেঞ্চটো প্লুৰেল দিয়া নাই গতিকে ইয়াতে মাছ বহুৱাব লাগিব আশা কৰিছোঁ তোমালোকে মেনি মোৰ মাছৰ ব্যৱহাৰটো বুজি পাইছা আৰু কিবা বুজি নাপালে মোক সুধিবা থেংক ইউ